হয় নমস্কাৰ মই এটা বিশেষ কথা কওঁ বুলি আপোনালোকৰ মাজত ভিডিঅ'টো বনালোঁ পুটুককৈ ভিডিঅ'টো বনোৱাৰ কাৰণটো হৈছে আজি মোলৈ এটা ঘপককৈ ফোন কল আহিছে ফোন কলটো আহিছে নতুন নাম্বাৰত মই ফোনটো ৰিচিভ কৰিছোঁ ৰিচিভ কৰাৰ লগে লগে তেখেতে হিন্দীত কথা কৈছে আৰু মই ফোনটো ৰিচিভ কৰাৰ লগে লগে তেখেতে তেখেতৰ নাম্বাৰটোৰ পৰা এটা মেছেজ পঠাইছে মানে যেনেকৈ বেংকৰ পৰা মেছেজ পঠাই এই এইটো আপোনাক স্ক্ৰীণত দেখাই দিছোঁ তেনেকৈ মেছেজটো পঠাইছে আৰু মোক কনফিউজ কৰি পেলাই কৈছে যে তোমাৰ তাত দহ হাজাৰ টকা ক'ল হিন্দীত কৈছে তেখেত হৈছে আগ্ৰা আগ্ৰাৰ বুলি কৈছে দহ হাজাৰ টকা তোমাৰ তাত গৈছে আপুনি প্লিজ চেণ্ড কৰি দিয়কচোন মোক সেনেকৈ বুলি কৈছে আৰু অনুগ্ৰহ কৰি চেণ্ড কৰি দিয়ক সেনেকৈ কৈছে আৰু ময়ো পটককৈ মেছেজটো আহিছে ঘপককৈ মোক গুৰুত্ব দি চোৱা নাছিলোঁ আৰু মই অকণমান ব্যস্ত হৈ আছে মই কৈছোঁ মই ঠিক আছে মই চাই পিনে আপোনাক জনাই আছোঁ মই আপোনাক কল কৰি আছোঁ তেখেতে মানে কলটো নেকে নে নাই মই লাইনতে আছোঁ আপুনি চাই পিনে মোক জল্দি পঠাই দিয়ক চেণ্ড কৰি দিয়ক সেনেকৈ বুলি কৈছে এই নাম্বাৰটোৱে মোক চেণ্ড কৰি দিয়ক তেনেকৈ কৈছে আৰু তাৰ পাছতে মই ফোনটো কাট কৰিলোঁ কাট কৰাৰ পাছত মোৰ লগৰজনীৰ লগত বহি আছিলোঁ যিহেতুকে মই আমি দুজনী চাইছোঁ মেছেজটো প্ৰথমতে ময়ো ভবা নাছিলোঁ তাইয়ো কৈছে অঁ আহিছে চাগে দি দিয়ে যে সেনেকৈ বুলি কৈছে আৰু তাৰপিছতে ময়ো দিবলৈ লওঁতে চাইছোঁ মানে জি পে'ত গৈ পিনে যে সেইটো নাম্বাৰৰ পৰা আহিছে নেকি কেতিয়াবা শ্ব' কৰে কেতিয়াবা নকৰে বুলি কৈছে সেইকাৰণে ময়ো কনফিউজ হ'লোঁ তাৰপিছত মই বেংকে মোৰ নিজৰ একাউণ্টটো মই খুলিছোঁ তেতিয়া মোৰ মানে সেই দহ হাজাৰটো তাত নায়েইটো মোৰ বেংকৰ একাউণ্টটোত মোৰ যিমান আছিলে পইচা পে'মেণ্ট সিমানেই আছে তাৰপিছতে মই কি কৰিছোঁ প্ৰথমতে নাম্বাৰটো ব্লক কৰিছোঁ তেখেতৰ নাম্বাৰটো ব্লক কৰাৰ পিছতো তেখেতে ফোন মাৰি আছিল আৰু তেতিয়া মোক যে ইনভেকশ্যন মেছেজ

কেনেকৈ মেছেজটো আহে আপোনালোকে দেখিছেনে তেনেকৈ আহে আৰু এই নাম্বাৰটোৰ পৰা চাগে বহুতলৈ গৈছে ফোন কলচ আৰু বহুতেও চাগে এই বিপদৰ সন্মুখীন হৈছে আৰু আপোনালোকৰ এই নাম্বাৰটো আপোনালোকক দেখাই দিছোঁ স্ক্ৰীণত এই নাম্বাৰটোৰ পৰা আপোনালোকলৈ কল যাব পাৰে নহ'লে এনেকুৱা ধৰণৰ বহুত বেলেগ বেলেগ নতুন নতুন যিকোনো নাম্বাৰ আহিলে মানে নাম্বাৰবোৰ আপোনালোকে চাই ল'ব পইচা কটাৰ ক্ষেত্ৰতে ময়ো যদি মই নাচালোহেঁতেন মেছেজটো পইচা অহা মেছেজটো পাই পিনি মই যদি লগে লগে তেখেতক জি পে' কৰি দিলোঁহেঁতেন তেতিয়া মোৰ লোকচান হৈ গ'লহেঁতেন সেনেকুৱাকৈ চাগে বহুতৰে হয় গুৰুত্ব দি পিনে এইবোৰ কলৰ পৰা বাচি থাকে থাকিব সেইকাৰণে মই ভিডিঅ'টো বনালো আপোনালোকে ভিডিঅ'টো যিমান পাৰে শ্বেয়াৰ কৰিব আৰু এই কথাখিনি গুৰুত্ব দি শুনিব আৰু এনেকুৱা প্ৰবঞ্চকৰ পৰা যেন আপোনালোকে হাত সাৰিব পাৰে তাই কামনা কৰিছো আপোনালোকে নিজে ধ্যান দি গুৰুত্ব দি থাকিব ধন্যবাদ